কাৰোবাৰ হৰস্কোপত হয়তো শনি খুব বেছি দুৰ্বল হ'ব পাৰে, বেয়া প্ৰভাৱ দিব পাৰে। ধনুৰাশিৰ কাৰণে ভাল, বিশেষকৈ কেৰিয়াৰত ভাল হ'ব। নিউমাৰলজিকেলি কোৱা হৈছে যে এইটো বছৰ শনি। নমস্কাৰ, মই ভাস্কৰ জ্যোতি শইকীয়া আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰথমে আপোনালোকক নৱবৰ্ষৰ সকলোলৈকে ওলগ জনাইছোঁ আৰু মোৰ সৈতে উপস্থিত আছে এষ্ট্ৰলজাৰ কৰবী বেজবৰুৱা, ডক্টৰ কৰবী বেজবৰুৱা। প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আৰু নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, মোৰ জৰিয়তেও মই নিউজ 18ৰ সমূহ দৰ্শকবৃন্দলৈ 2024ৰ শুভকামনা জ্ঞাপন কৰিলোঁ আৰু সকলোৰে জীৱনলৈ অনাবিল সমৃদ্ধি আহক, শান্তি আহক। আমি আজি কথা পাতিম যিহেতু 2024 বৰ্ষটো সকলোৱে কৈ আছে যে শনিৰ বছৰ বা শনিৰ বৰ্ষ, আৰু এই বৰ্ষটো কেনেকুৱা ধৰণে কোন কোন জাতক জাতিকাৰ কাৰণে বা কোন ৰাশিৰ কাৰণে বেছিকৈ ভাল হ'ব, ৰাজনৈতিক দিশত কেনেকুৱা হ'ব বা অসমখনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব, আমি সকলোবিলাক কথা আজি পাতিবলৈ যত্ন কৰিম। বা যিহেতু আমাৰ সৈতে উপস্থিত আছে, প্ৰথমে বা আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু সকলোৱে কৈ আছে এই বছৰটো শনিৰ বছৰ বুলি, শনিৰ প্ৰাদুৰ্ভাৱ থকা বুলি সকলোৱে কৈ আছে, কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিব, কোন কোন জাতক জাতিকাৰ ওপৰত প্ৰভাৱ পৰিব বা কি ক'ব বিচাৰিব এই সন্দৰ্ভত? এতিয়া চাওক, নিউমাৰলজিকেলি কোৱা হৈছে যে এইটো বছৰ শনি, কাৰণ 2024 যদি আমি ছিংগল ছিংগলকৈ যোগ কৰোঁ, 2+0+2+4=8 হয়। গতিকে 8 নম্বৰটো নিউমাৰলজিকেলি সদায় শনি নাম্বাৰ হৈ আহে। গতিকে আমাৰ ক্ষেত্ৰত কি হ'ব, এতিয়া সকলো ক্ষেত্ৰতে আমি শনি গ্ৰহ বেয়া বুলি ক'ব নোৱাৰোঁ, কাৰণ শনি গ্ৰহই কয় ন আগতে যে দৰিদ্ৰকো ৰজা কৰি দিয়ে। গতিকে শনিৰ আমাৰ প্ৰত্যেকখন হৰস্কোপতে কেনেকুৱা ভাৱত আছে এইটো চাব লাগিব। এতিয়া বৰ্তমান অৱস্থাত শনি যিহেতু কুম্ভ ৰাশিত অৱস্থান কৰি আছে আৰু মানে এই বছৰৰ ভিতৰত সঘনাই এটা পৰিৱৰ্তন নহয়, যিহেতু এটা শনি এটা ৰাশিত আঢ়ৈ বছৰ কাল থাকে, গতিকে এইটো বছৰৰ ভিতৰত শনি নেক্সট এটা বেলেগ ঘৰলৈ নাযায়। গতিকে যিহেতু কুম্ভ ৰাশি স্বগৃহী হয়, গতিকে শনিৰ আধিপত্যলৈ যদিও 2024 আহিছে, গতিকে সাংঘাতিক ধৰণৰ বেয়া বুলি আমি ক'ব নোৱাৰোঁ। হয়তো এনেকুৱা হ'ব পাৰে যে শনি যিহেতু কোৱা হয় যে খুব বেছি ন্যায়ৰ দেৱতা, আমাৰ কৰ্মফলদাতা হয়, গতিকে শনি আমি যিবোৰ কৰ্ম কৰিছোঁ 2023ত, যিবোৰ কষ্ট কৰিছোঁ 2022ত, যিবোৰ কামৰ কাৰণে কষ্ট কৰিছোঁ, তাৰ ৰিজাল্টটো আমি 2024ত পাম। আৰু 2024 এলেহুৱা মানুহৰ কাৰণে নহ'ব, আৰু আমি যদি এলাহ কৰোঁ, বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালীবোৰে যদি পঢ়াত এলাহ কৰে, কনচেনট্ৰেশ্যন প্ৰব্লেম থাকে, আৰু যেতিয়া আমি চৰকাৰী চাকৰিৰ ক্ষেত্ৰত কথা কওঁ ন, আমি চাকৰি এপ্লাইহে কৰিছোঁ, পঢ়িব পৰা নাই, তো তেনেকৈ যদি ঠিক আছে আজি পঢ়িম, সময়টো আছে, তেনেকৈ যদি ডিলে কৰি থাকোঁ, তেতিয়াহ'লে শনি দেৱতাই আমাক লগ নিদিব। মানে এলেহুৱা দিলে সেই তেনেকুৱা কাৰণে আমাক মানে এলাহ কৰিব নিদিয়ে, এইটো বছৰত কষ্ট কৰিব লাগিব। 2024 কষ্ট কৰা মানুহৰ কাৰণে, কষ্ট কৰা ফাৰ্মৰ কাৰণে, কষ্ট কৰা ইনষ্টিটিউচনৰ কাৰণে, যিসকলে কষ্ট কৰি ৰাজনৈতিক দল হওক বা সকলো দিশতে সঠিকভাৱে কষ্ট কৰক, কষ্টৰ মূল্য 2024 দিব। আপুনি কৈছে যে কুম্ভ ৰাশিৰ যথেষ্ট ভাল এইবাৰ বুলি, কুম্ভ ৰাশিৰ বাহিৰেও কোন কোন ৰাশিৰ ক্ষেত্ৰত এবাৰ ভাল দেখা পোৱা যাব, বা কোন কোন জাতক জাতি, কোন কোন ৰাশিৰ জাতক জাতিকাসকলে ভাল ফলাফল লাভ কৰিব, কেনেকুৱা ধৰণৰ কোন কোন ৰাশিকেইটা বিশেষকৈ উচ্চ স্থানত আছে? এতিয়া চাওক, কুম্ভ ৰাশিৰ ভাল বুলি একজেক্টলি মই কোৱা নাই, মই কৈছোঁ কুম্ভ ৰাশিত অৱস্থিত হৈ আছে শনি, গতিকে শনি নিজৰ ঘৰ সেইটো। গতিকে শনি যেতিয়া নিজৰ ঘৰত থাকে তেতিয়াহ'লে প্লিজেণ্ট মুডত থাকে, মানে ইমান অসুবিধা নানে। গতিকে কুম্ভ ৰাশিৰ প্ৰথমখিনিত অকণমান হয়তো ষ্ট্ৰেছ থাকিব পাৰে, কাৰণ চন্দ্ৰ শনি একেলগে থাকিলে এইটো এটা থাকে যে আমাৰ বিষাদ যোগ থাকে বুলি কয়, ডিপ্ৰেশ্যন থাকে, গতিকে প্ৰথম বছৰটো আৰম্ভণিতে হয়তো নিজৰ মতে ভবা কিছুমান কাম নহ'বও পাৰে। কিন্তু যদি আমি এজ এ হ'ল ৰাশি চক্ৰ, বাৰটা ৰাশিৰ ভিতৰত কাৰ কাৰ ভাল হ'ব বুলি কওঁ, তেতিয়াহ'লে মেষ ৰাশিৰ কাৰণে খুবেই বেছি ভাল বছৰ ফাইনেন্সিয়েল দিশত, কাৰণ বৃহস্পতি ৰাশিত অৱস্থান কৰি আছে। দ্বিতীয়তে তুলা ৰাশিৰ কাৰণে ভাল, ছেভেন্থ হাউচত বৃহস্পতি থাকিব, খুব বেছি ব্যৱসায়িক দৃষ্টিভংগীৰে চাব পাৰে, বিয়া বাৰুৰ ক্ষেত্ৰতে হওক, কেৰিয়াৰ ক্ষেত্ৰতে হওক, উচ্চ শিক্ষাৰ ক্ষেত্ৰতে সাকচেছ লাভ কৰিব। ধনুৰাশিৰ কাৰণে এইটো বছৰ ভাল, যদি নিউমাৰলজিকেলিও আমি মিলাই চাওঁ, ধনুৰাশি, তাৰপাছত মীন ৰাশি, মকৰ ৰাশি, তেনেকুৱা ৰাশিবোৰৰ ক্ষেত্ৰতে ভাল হ'ব। আৰু বহুত ক্ষেত্ৰত যেতিয়া মিথুন ৰাশি, মিথুন ৰাশিৰ ছাকচেছৰ হাউচত বৃহস্পতি আছে, গতিকে সেই এগেইন ক'ম যে কষ্ট কৰিলে যিটো দিশত কষ্ট কৰি আছে তেওঁলোকৰ সাফল্য লাভ হ'বই। ধনুৰাশিৰ ক্ষেত্ৰত বাইদেউ আপোনাৰ পৰা ডাইৰেক্টকৈ সুধিছোঁ, ধনুৰাশিৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা ধৰণে এবাৰ প্ৰভাৱ দেখিবলৈ পোৱা যাব? নিজে ধনুৰাশিটো এইকাৰণে কৈছা, ধনুৰাশিৰ কাৰণে ভাল, বিশেষকৈ কেৰিয়াৰত ভাল হ'ব, আৰু আধৰুৱা কিছুমান কাম এইটো বছৰ কমপ্লিট হ'ব পাৰিব। যদি চাকৰিৰ ক্ষেত্ৰত প্ৰাইভেট জবেই হওক বা চৰকাৰী চাকৰি কৰি আছে, ইনক্ৰিমেণ্ট হ'ব পাৰে, নাইবা পদোন্নতি হ'ব পাৰে। আৰু দ্বিতীয়তে পঢ়া শুনা ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এইটো বছৰ ভাল হ'ব, বিবাহৰ ক্ষেত্ৰত এইটো বছৰ ভাল হ'ব ধনুৰাশিৰ। ধনুৰাশিৰ ক্ষেত্ৰত যথেষ্টখিনি পজিটিভিটি আছে, গতিকে এতিয়া এগেইন এলাহ কৰিলে ভাগ্যত থাকিলেও নিদিব ন, যদি আমি কাম নকৰোঁ, গতিকে ধনুৰাশিৰ ক্ষেত্ৰত পজিটিভিটি আছে, ডেট মিনছ আমি যদি ধনুৰাশিৰ ব্যক্তিসকলে নিজৰ নিজৰ জেগাত কষ্ট কৰোঁ তেতিয়াহ'লে ৰিজাল্ট পামে। মানে কষ্ট কৰিলে ফল লাভ কৰাটো একদম,
আমি মই কেতিয়াও নকওঁ যে ডেষ্টিনিক বুদ্ধৰ আমাক প্ৰত্যেকৰে কপাল থাকিব, কিন্তু কপালে কেতিয়াও আমি কষ্ট নকৰাকৈ একো আনি নিদিয়ে। গতিকে কষ্ট কৰক, গ্ৰহেও আপোনাক লগ দিব। ইতিমধ্যে বাই কৈছে যে কোনখিনি ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে ভাল, আৰু আমি যিহেতু কৈছিলোঁ যে জাতক জাতিকাসকলৰ বাহিৰেও আমি অসমৰ ৰাজনীতিৰ কথা পাতিম, অসমৰ কথা পাতিম, যিহেতু 2024 বৰ্ষৰ ইলেকশ্যনো আহি আছে, সমাগত ইলেকশ্যন, কেনেকুৱা ধৰণৰ পৰিৱৰ্তন থাকিব ৰাজনীতিৰ ক্ষেত্ৰত, বা কোন ৰাজনৈতিক দলে ভাল ফল লাভ কৰাৰ আশা থাকিব পাৰে, কেনেকুৱা ধৰণৰ আপুনি কি ক'ব বিচাৰিব এই ক্ষেত্ৰত ৰাজনীতিৰ বিষয়ে? এতিয়া চাওক, আমি যদি অসমৰ ফলাফল হিচাপে চাব যাওঁ, তেতিয়াহ'লে অসমৰ আমাৰ যিগৰাকী মুৰব্বী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেখেতৰ হৰস্কোপৰ পৰা গোটেইখিনি আমাৰ পঞ্জিকাটো থাকে যে তেওঁৰ ফালৰ পৰা, যিহেতু মুৰব্বীয়ে গোটেইখন চলায়, গতিকে তেওঁৰ হৰস্কোপৰ পৰা আমি সেইটো নিৰ্দেশ কৰি মানে চাব পাৰোঁ যে আমাৰ অসমৰ ভৱিষ্যতটো কি হ'ব। চব ডিপেণ্ড কৰে মুৰব্বীজনৰ ওপৰত। গতিকে যেনেকৈ ঘৰ এখনৰ মুৰব্বীৰ ওপৰতে গোটেইখিনি ইকনমিকেল, ফাইনেন্সিয়েল গোটেইখিনি কৰে, গতিকে তেখেতৰ যিটো হৰস্কোপ আছে তাৰ পৰা দেখা যায় যে 2024 চেঞ্জেছ, এনেকুৱা প্ৰথমে লাগিব যে চেঞ্জ আহিব, নিজৰ ভিতৰতে ধৰক বিভেদ থাকিব পাৰে, প্ৰজাৰ মাজতো বিভেদ, অসন্তুষ্টি থাকিব পাৰে, কিন্তু আল্টিমেটলি সাংঘাতিক ধৰণৰ একো চেঞ্জ নাহে যে আমি বেলেগ কিবা এটা পৰিৱৰ্তন দেখিম, তেনেকুৱা ধৰণৰ একো চেঞ্জ নাহে। আৰু ইলেকশ্যনৰ ধৰক, এতিয়া যিহেতু সমাগত লোকসভা ইলেকশ্যন মাৰ্চ বা এপ্ৰিলত হ'ব পাৰে, এই এপ্ৰিলৰ পৰা আগষ্টলৈকে এই পিৰিয়ডটোত অকণমান হয়তো অশান্তি হ'ব পাৰে, ৰাজনৈতিক অস্থিৰতা থাকিব পাৰে, কিন্তু ক'ৰবাত ৰদ বদল হ'ব পাৰে, অকণমান উঠানমা হ'ব পাৰে কেলকুলেশ্যনত, মানে আসন পোৱাৰ ক্ষেত্ৰত, যি আগত যিটো আছিল যে আমি সাংঘাতিককে অকলে গৈছোঁ, আমাক কাকো ছাপোৰ্টৰ দৰকাৰ নাই, তেনেকুৱা নহ'বও পাৰে, কিন্তু আল্টিমেটলি সেই যে আমি এটা বেলেগ ধৰণৰ চেঞ্জ আশা কৰিব নোৱাৰোঁ, আগৰখিনিয়ে ধৰক যিখিনি আছে তেওঁলোকৰ কাৰণে আৰু কেইটামান বছৰ হয়তো আছে। ইতিমধ্যে বায়ে সুন্দৰকৈ সকলোখিনি তথ্য কৈছে, বা সকলোখিনি যিসকল জাতক জাতিকাসকলৰ কেনেকুৱা ধৰণৰ হ'ব ৰাশি চক্ৰ এবাৰ সকলোখিনি কৈছে, বা আয় ব্যয়ৰ ক্ষেত্ৰত সুধিবলৈ গ'লে, আয় ব্যয়ৰ ক্ষেত্ৰত যিটো হয়, আয় ব্যয়ৰ কেলকুলেশ্যনটো আমাৰ সদায় পঞ্জিকাভেদে নিৰ্দেশ কৰা, আৰু সেইটো আমাৰ যিটো অসমীয়া বছৰ বহাগ মাহত যিটো আমাৰ কেলেণ্ডাৰ ওলায় তাৰ পৰাহে কেলকুলেট কৰা হয়। গতিকে এইটো যিটো আয় ব্যয় আছে, এইটো যোৱা বছৰৰ কেলকুলেশ্যনতে আছে। এতিয়া মই ক'ব, যদি আমি ধৰক শনি বছৰ বুলি কৈছোঁ, প্ৰতিকাৰ হিচাপে কি কৰিব পাৰোঁ, প্ৰতিকাৰৰ দিশত যদি কথা পাতিব পাৰোঁ, একদম চিম্পল হিচাপে, যেতিয়া আমি ডেটটো লিখোঁ, আজি ধৰক জানুৱাৰীৰ 1 তাৰিখ, জানুৱাৰী 1/1/2024 নিলিখি আমি 1/1/2024 লিখাটো দৰকাৰ, মানে 1/1/2024 লিখাটো উচিত, কিয়নো 2024 কৈছোৱে শনিৰ বছৰ, যদি আমি 2024 বাৰে বাৰে লিখি থাকোঁ, তো কাৰোবাৰ হৰস্কোপত হয়তো শনি খুব বেছি দুৰ্বল হ'ব পাৰে, বেয়া প্ৰভাৱ দিব পাৰে, তেওঁলোকৰ ক্ষেত্ৰত অকণমান অশুভ হ'ব পাৰে, হয়তো ফল পোৱা নাই, কাম বাধা, বিভিন্ন ধৰণৰ বাধা আহি আছে, গতিকে আমি 2024 যদি লিখোঁ ডেটৰ লগত, সম্পূৰ্ণ 2024 নিলিখি অকল 2024 লিখোঁ, তেতিয়া আমাৰ ভেনাছ মানে শুক্ৰ গ্ৰহ এক্টিভেট হ'ব, যিহেতু 2024 শুক্ৰ গ্ৰহৰ নাম্বাৰ, আৰু তেতিয়া আমাৰ ধৰক এতিয়া বহুত ক্ষেত্ৰত আমি কাম কৰি প্ৰস্পেৰিটি লাগে ন, আমি কাম কিয় কৰি আছোঁ, টকা পইচা সমৃদ্ধি সকলোকে লাগে, সেই ধৰণৰ আমাৰ পজিটিভ এনাৰ্জিবোৰ এক্টিভেট হ'ব। প্ৰতিকাৰ শনিৰ ক্ষেত্ৰত এইখিনি ইতিমধ্যে ক'লে, আৰু ইতিমধ্যে কৈছোঁ যিহেতু অসমৰ ৰাজনীতিৰ ক্ষেত্ৰতো কৈছে যে যি দলৰ মুৰব্বীগৰাকীৰ ওপৰত ভিত্তি কৰিয়ে যি অসমৰ ৰাশিফল বা তেওঁলোকৰ বিভিন্ন ধৰণৰ যিসমূহ প্ৰতিকাৰৰ বিষয়ে ইতিমধ্যে কৈছে, আৰু যিহেতু এই 2024 বৰ্ষটো পুনৰবাৰ কৈছোঁ শনিৰ বৰ্ষ বুলি কোৱা হৈছে, শনিৰ ক্ষেত্ৰত যিসকল লোকে শনিৰ ৰাশি বা শনি গ্ৰহটো ৰাশিত পৰি আছে তেওঁলোকৰ হয়তো যথেষ্ট ভাল হ'ব পাৰে। আৰু শেষত কি ক'ব বিচাৰিব বা? এতিয়া চাওক, আমাৰ নম্বৰৰ কথা থাকে ন নিউমাৰলজিতে, যদি আমি কোনোবাই 5 তাৰিখে জন্ম হৈছে, 6 তাৰিখ জন্ম হৈছে, 14 তাৰিখ জন্ম হৈছে, কোনোবা 15 তাৰিখে জন্ম হৈছে, 24 তাৰিখে জন্ম হৈছে, তেনেকুৱাসকলৰ কাৰণে, বা 3 তাৰিখ, 12 তাৰিখ, 21 তাৰিখ, 30 তাৰিখ, তেনেকুৱা যিসকল জন্ম হৈছে তেওঁলোকৰ কাৰণে এইটো বছৰ ভাল হ'ব, মানে নিউমাৰলজিকেলি চাব গ'লে। আৰু বাকী ধৰক 1 নম্বৰে জন্ম হৈছে, বা 10 তাৰিখে জন্ম হৈছে, 19 তাৰিখে জন্ম হৈছে, তেনেকুৱাসকলৰ ক্ষেত্ৰত 28 তাৰিখে জন্ম হৈছে, যিহেতু নম্বৰটো 1 আহিছে, গতিকে অকণমান হয়তো জীৱনত এইটো বছৰত অকণমান বাধাবোৰ বেছি থাকিব পাৰে। প্ৰতিকাৰ স্বৰূপে ক'ব বিচাৰিম, যিহেতু শনিৰ বছৰ, আমি সকলোৱে জানো শনিদেৱতাৰ প্ৰতিকাৰৰ কাৰণে আমি যিমান পাৰোঁ নিজৰ সাধ্য অনুযায়ী দুখীয়া লোকক হেল্প কৰিব লাগে, আপুনি মেডিচিন দিয়েই হওক, আপুনি টকা পইচাৰেই হওক, নাইবা খোৱা অন্ন বাসস্থানৰ যোগেৰেই হওক, যিমান পাৰোঁ আমাৰ নিজৰ সাধ্যৰ ভিতৰত, যে আমি সাংঘাতিক কিবা এটা কৰিব নোৱাৰিলে নিজৰ নিজৰ সাধ্যৰ ভিতৰত কৰিব লাগে, আৰু চেৰিটি কৰাটো দৰকাৰ, আমি যিমানখিনি উপাৰ্জন কৰিছোঁ তাৰ 0.1% হ'লেও দুখীয়া লোকৰ কাৰণে যদি আমি জমা কৰিব পাৰোঁ। দ্বিতীয়তে শনি ৰিলেটেড সামগ্ৰী যেনেকৈ তিল হওক, মাটিমাহ হওক, চেণ্ডেল, ছাতি, ক'লা ছাতি, কটাৰী, লোহা ৰিলেটেড সামগ্ৰী, এইবোৰ সামগ্ৰী যদি শনিবাৰে আমি দান কৰিব পাৰোঁ নিডি পিপল, যাক দৰকাৰ সঁচাকৈ, তেতিয়াহ'লে আমাৰ শনিৰ অসুবিধা বহুতখিনি নাইকিয়া হ'ব। ধন্যবাদ জ্ঞাপন কৰিছোঁ, পুনৰবাৰ নৱবৰ্ষ আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু নিউজ18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শককো পুনৰবাৰ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰি ইমানতে সমাপ্ত কৰিছোঁ।